So what's up guys and welcome back to another video. So aji ami goyasu Guwahati IIT. Kyo goyasu ami alop agot goi pine kom aru jehetu aji weather to apnaloke sao ekdom mane borokhon diu diu hoi ase aru jehetu amar sor raincoat o nai jodi borokhon die setai paru aru guys jehetu কিন্তু অ্যাকশন ক্যামেরা হয় এসজে ক্যাম 4000 ইয়াত মাইকৰ সেটআপ লগাব নোৱাৰি সো তাৰ কাৰণে মই ভয়েছ অফ কৰিবলগীয়া হৈ গৈছে যদি ফোন দি ৰেকৰ্ড কৰিব পৰা তেন্তে বেলেগে মজা বাট ফোন ৰিকৰ্ড দিব নাই আকো সো জিও টক লগে সাইড হ'ব যদি আমি সিধা যাওঁ তেতিয়াও গুৱাহাটী আই আই টি পাম বাট সেইটো অলপ লং রুট হৈ যাব সো বলক আগলৈ যাওঁ গুৱাহাটী আই আই টি আৰু মুখৰ আগত ডাঙৰকৈ এটা ষ্টপ চাইন আমাক দিব নে নিদিয়ে বা এণ্ট্ৰি চাব লাগিব বলক আৰু যিহেতু ৰেষ্ট্ৰিক্টেড এৰিয়া হয় আমি ৰেকৰ্ড নকৰোঁ চ' ছিকিউৰিটি কেইজনক সোধাৰ পিছত গম পালোঁ যে যোনটো এণ্ট্ৰি হয় হিৰ' ইভেণ্টৰ কাৰণে সেইটো ইটো গেটত দি আছে চ' আমি আকৌ এতিয়া ইটো ছাইডে যাব লাগিব আৰু যিহেতু আজি নেট কাম কৰা নাই মই অফলাইন মেপ ডাউনলোড কৰি থৈছিলোঁ চ' বলক চাই লওঁ তাৰপিছত যাওঁ ইয়াতে অলপ ব্ৰেক ল'লোঁ বিকজ বাইকখন অলপ মিচিং কৰি আছে চ' মই ভাবিলোঁ যে পেট্ৰল খতম হ'বলৈ কাৰণে এবাৰ চেক কৰি ল'লোঁ আৰু যিহেতু ইয়াত আজি নেট চলা নাই চ' অনলাইন পে'মেণ্ট ইজ আনএবল আৰু আশা কৰোঁ যে যোনটো আগৰ পেট্ৰল ষ্টেচন হয় তাত কাৰ্ড একচেপ্ট কৰি লওক নহ'লে আমি আধা ৰাস্তাতে ফাইনেলি আহি পাই গ'লোঁহি আমি হিৰ' ইভেণ্টত চ' বেছি ৰেকৰ্ড কৰা নহ'ল বিকজ ৰেষ্ট্ৰিক্টেড এৰিয়া হয় আৰু ইভেণ্টটো বহুত ধুনীয়াছে অৰ্গেনাইজ কৰা গৈছে আৰু বহুতো বাইক আহিছে আপোনালোকে চাওক ইয়াত আছে এখন এক্সপাল্ছ তাৰপিছত এম টি ছাইডত কাৰিজমা তাৰপিছত সিফালে অলপ পিছফালে আপোনালোকে দেখি পাইছে ট্ৰায়েম্ফ তাৰপিছত এইফালে আছে আপোনাৰ ডমিনাৰ এক্সপাল্ছ আৰু এডভেঞ্চাৰ 390 মানে ফুল অন কম্পিটিশ্যন ফাৰ্ষ্টত ট্ৰায়েম্ফখনে এটেম্প কৰিব চ' ব'লক চাওঁ কিমান শ্ল' যাব পাৰে ট্ৰায়েম্ফখন দি চ' এতিয়া আমাৰ নতুন বন্ধুজনে ট্ৰাই কৰিব উইথ হিজ ডমিনাৰ 250
ফাইনেলি দ্য ইভেণ্ট ৱাজ অ'ভাৰ আৰু ব্ৰেকফাষ্টটো কৰি ল'লোঁ আমি তাতে। এতিয়া আমি গৈ আছোঁ দীপৰ বিললৈ বিকজ ছানডে হয় আৰু বহুত টাইম আমাৰ বাচি আছে। চ' সেইকাৰণে মই আৰু নতুন বন্ধুজন আমি এতিয়া গৈ আছোঁ দীপৰ বিল এয়াৰপৰ্টৰ ৰাস্তাদি।